তোমালোকৰ কথা বতৰা আলোচনাবোৰে তাই কেনে এটা কাম কৰিবলৈ বাধ্য কৰালে আপুনি মোক মই মিছা দুবাৰক কৰা নাই ও মা কি তোমালোকে মামে কিয় লুকুৱাই থৈছা শিল্পী তোমাৰ মাৰ খাবলৈ হ'ল আৰু দেই নহ'লে পুলিচ আমাৰ ঘৰলৈ কিয় আহিছে ককা আৰু আইতাজনী আমাক ককাহঁতক কিয় ইমান গালি পাৰিছে তেনেহ'লে কি যুক্তিত তাইক মই অকলে মানসিক অত্যাচাৰ কৰোঁ বুলি ক'ব তাইক মই সহজভাৱে ল'ব নোৱাৰোঁ তাৰ মানে তাইক মানসিক অত্যাচাৰ কৰা হয় নেকি আৰু যদি হয় তাৰ ব্যতিক্ৰম আপুনিও নহয় ডিটেইলছত কোৱাচোন কি হৈছে মই যিমান দূৰ বুজিলোঁ আপোনালোকৰ ছোৱালী ৰুঞ্জুন নিৰুদ্ধ হোৱাৰ আঁৰত এই পলাশ দত্ত জড়িত হ'ব পাৰে মই বিশ্বাস নকৰোঁ আৰু পলাশে ৰুণক লুকুৱাই থবলৈ বোলে ৰুণৰো সমৰ্থন লাগিব আৰু সেই কাম ৰুণে কেতিয়াও নকৰে কাৰোবাক নিৰুদ্দেশ কৰিবৰ কাৰণে সমৰ্থনৰ প্ৰয়োজন বুলি কিয় ভাবিছে পলাশ দত্ত ঠিকনাটো দিয়ক সকলো লগে লগে ওলাই যাব যিটো ল'ৰাৰ প্ৰত্যেকটো কথাই আপোনালোকক মিছা কথা কৈছিল কি বিশ্বাসত আপোনালোকে সেই ল'ৰাটোলৈ আপোনালোকৰ ছোৱালীৰ বিয়া ঠিক কৰিছিল আচলতে আমি যিমানখিনি জানিছিলোঁ তেওঁ অতি সৎ নিৰ্জু আৰু ভদ্ৰ স্বভাৱৰ আছিল তেওঁৰ গাত সেইখিনি গুণ নেদেখা হ'লে হয়তো আমি ইমানখিনি আগ নাবাঢ়িলোহেঁতেন আৰু মই যদি কওঁ আপোনালোকে মানুহ দেখিছে কিন্তু প্ৰবঞ্চক দেখা নাই অতি কম সময়ৰ ভিতৰতে বহুত মুখ দেখিলোঁতো সেই মুখৰ ভিতৰৰ এজন এই পলাশ দত্ত যাৰ মুখৰ আঁৰত লুকাই আছে আন এখন মুখ হয়তো পলাশ দত্তৰ এই ভাগ্য বেয়া আহি পৰিলে এই পাতগিৰিৰ হাতত পলাশ দত্ত এইবাৰ তোমাক বুজাই দিয়া হ'ব মই পাতগিৰি সহ্য নকৰোঁ আছামী দাদাগিৰি মই যিমান দূৰ বুজিলোঁ আপোনালোকৰ ছোৱালী ৰুঞ্জুন নিৰুদ্দেশ হোৱাৰ আঁৰত এই পলাশ দত্ত জড়িত হ'ব পাৰে মই বিশ্বাস নকৰোঁ আৰু পলাশে ৰুণক লুকুৱাই থবলৈ বোলে ৰুণৰো সমৰ্থন লাগিব আৰু সেই কাম ৰুণে কেতিয়াও নকৰে কাৰোবাক নিৰুদ্দেশ কৰিবৰ কাৰণে সমৰ্থনৰ প্ৰয়োজন বুলি কিয় ভাবিছে পলাশ দত্ত ঠিকনাটো দিয়ক সকলো লগে লগে ওলাই যাব তেওঁৰ লগত আমাৰ কোনো যোগাযোগ নাই কিয় পলাশে আপোনালোকৰ ছোৱালী বিয়া পাতিছে জীয়েক জোঁৱায়েকৰ লগত কোনো সম্পৰ্ক ৰখা নাই নেকি তাইৰ লগত কোনে সম্পৰ্ক ৰাখিব যিজনী ছোৱালীয়ে বায়েকৰ মূৰ খালে ঘৰখনৰ মূৰ খালে সেইজনী ছোৱালীৰ লগত কোনোবাই সম্পৰ্ক ৰাখে নেকি তাইৰ কাৰণে দুখন ঘৰৰ মান সন্মান ৰক্ষা কৰিবলৈ গৈ ৰুণে তাইৰ জীৱনটো উচৰ্গা কৰিলে আৰু শেষত গৈ এতিয়া সেইজনী ছোৱালীৰ লগত যদি ইহঁতে সম্পৰ্ক ৰাখিব খোজে মই সম্পৰ্ক ৰাখিবলৈ নিদিওঁ মই ইহঁতৰ জেঠাইক ইয়াৰ বায়েক আপোনালোকে পলাশ দত্তৰ সম্পূৰ্ণ ঠিকনাটো নাজানে বৰ্তমান ক'ত আছে সেইটোও নাজানে আপোনালোকে জানে কি এই গোটেই ঘটনাটো বৰ ইণ্টাৰেষ্টিং কিন্তু কোনো কথা নাই মই পাতগিৰি সহ্য নকৰোঁ আছামীৰ দাদাগিৰি আপুনি যিগৰাকী বৰে ভাল ভাল বুলি চাৰ্টিফিকেট দি ফুৰিছে তেওঁ বোলে আজিকালি আপোনাক একেবাৰে পাত্তা নিদিয়ে নিশ্চয় কিবা ঘটনাৰ ৰহস্য আছে নহ'লে জানো পুলিচ আহে এজন ব্যৱসায়ী হিচাপে আপুনি যিমানখিনি সফল এই ঘৰখনক সঠিক পথেৰে আগুৱাই নিয়াৰ ক্ষেত্ৰত আপুনি সিমানেই বিফল তোমাৰ ওপৰত মোৰ বহুত বিশ্বাস আছিল কিন্তু তুমি সেই বিশ্বাসখিনি ধৰি ৰাখিব নোৱাৰিলা কিবা ক'ব খুজিছে ক'বলৈ দিয়ক কিন্তু আপুনি কথাখিনি কওঁতে মাত্ৰ অলপ সাৱধান হ'ব চাব যাতে আপোনাৰ কথাৰ পৰা আপোনালোকক দুখী দুখী যেন লগা নহয়গৈ এখেতে বহুত ডাঙৰ ডাঙৰ কথা চিন্তা কৰে যে সেইকাৰণে এইবোৰ সৰু সৰু কথা চিন্তা নকৰিবও পাৰে
পিছে আপোনাৰ চিন্তা কৰিবৰ হ'ল, কাৰণ কথা এষাৰ আছে নহয়, কথাতে কটা যায় কথাতে বতা পায়। কি কৰিলে এইবোৰ, কি কৰিলে এইবোৰ, ঘৰখন ধ্বংস কৰি দিলে, লাজ সন্মান সকলো শেষ। এনেকৈ থাকিবলৈ হলে মই পগলা হৈ যাম। আপোনালোকে কি কৰিলে, কি কৰিলে আপোনালোকে, মোৰ কথা বুজিবলৈ এবাৰো যত্নই নকৰিলে। বৰয়া, মই তোমাক বাৰে বাৰে বুজাই আছো, এই পৰিস্থিতিৰ কাৰণে মই দোষী নহয়। তেনেহলে তেনেহলে দোষী কোন? মই মই দোষী? সেই বিয়াখনত আগভাগ মই লৈছিলো, বৰ ডাঙৰ ডাঙৰ কথা কৈ বিয়াখনত সন্মতি দিছিলে নহয়। এতিয়া আৰু আৰু ই মৃত্তিক আৰু তই, তোকতো মই কম বুজোৱা নাছিলো, এইবোৰত মোৰ মান সন্মান জড়িত হৈ আছে বুলিও বুজাইছিলো, কিন্তু নাই, তই বুজিবলৈ চেষ্টাই নকৰিলি। মোৰ সুখ শান্তি মান সন্মান তহঁত দুটাই শেষ কৰি পেলালি। যি দেখিছো মোৰ উশাহ নিশাহ বন্ধ হৈ যাব। এইবিলাকৰ মাজত আৰু মই বেছি সময় সোমাই থাকিব নোৱাৰো। এইবিলাক সমস্যা যদি সোনকালে সমাধান নহয় তেনেহলে মোক হেৰুৱাবলৈ সাজু হৈ থাক। কি কথা কৈছা মা? অদৰকাৰীভাৱে মানুহে যন্ত্ৰণা সহ্য কৰি থাকিব নোৱাৰে। কিহৰ দুখত মই যন্ত্ৰণা সহ্য কৰি থাকিম? বিচাৰি আন, বিচাৰি আন, ক'ৰ পৰা বিচাৰি আন, বিচাৰি আন, মুঠতে তাইক বিচাৰি আনি তাইৰ লগত সকলো সম্পৰ্ক শেষ কৰি পেলা। বিচাৰি আন বুলি ক'লে আমি ক'ৰ পৰা বিচাৰি আন? সেইবোৰ মই নাজানো। মই মুঠতে মিছা বদনামৰ ভাগি হৈ থাকিব নোৱাৰো। আজি পুলিচৰ সন্দেহ, কাইলৈ গোটেই ৰাইজৰ সন্দেহ হ'ব। কিয় মানুহৰ সন্দেহৰ পাত্ৰ হৈ থাকিম মই? সন্দেহৰ পাত্ৰ তুমি অকলেই নহয় মলয়া, মানুহবোৰৰ চকুত আমি সকলো সন্দেহৰ পাত্ৰ। আপোনাৰ যদি সন্দেহৰ পাত্ৰ হৈ থাকি ভাল লাগিছে সেইটো মই নাজানো, কিন্তু মই নোৱাৰো। মই এইবোৰ সহ্য কৰি থাকিব নোৱাৰো। আৰু তই, তই এতিয়া ৰুমত সোমাই থাকি কি কৰি আছ? এতিয়া ৰুমৰ ভিতৰত সোমাই থাকিলে নহয়, বিচাৰি আন, যিমান পাৰ সোনকালে তাইক বিচাৰি আন। লেঠা লগাব জানিলেই নহয়, তাক চিঙিবও জানিব লাগে। মা, তুমি মোক কিয় তেনেকৈ কৈছা? তাইক ঘৰলৈ উভতাই আনিবলৈ কোনে কৈছিল? মই কৈছিলো। তেওঁ মোৰ পত্নী, ঘৰলৈ নানি কলৈ নিম? পত্নী? তাই তোৰ পত্নী? সকলোৰে ওচৰত আমাক সন্দেহৰ পাত্ৰ কৰি তোলা সেই মানুহজনী তোৰ পত্নী? সমাজক সাক্ষী কৰি মই তাক বিয়া কৰাই আনিছিলো মা। ৰুঞ্জুন নামৰ কোনো ছোৱালীক আমাৰ ঘৰলৈ বোৱাৰী কৰি অনা নাছিলো। গুণগুণৰ নাম লৈ আমাৰ এইখন ঘৰৰ মৰ্যাদা হানি কৰা সেই ছোৱালীজনীক মই কেতিয়াও ক্ষমা নকৰো। আৰু সেই মানুহজনীৰ কাৰণে কোনো ধৰণৰ যন্ত্ৰণা সহ্য কৰিবলৈ মই সাজু নহয়। গতিকে মোক যদি তহঁতৰ প্ৰয়োজন আছে তেনেহলে সোনকালে এই সমস্যাৰ সমাধান কৰ, নহলে মই কি কৰিম মই নিজেও নাজানো। দেউতা, মা, নোখোৱা নেকি? এতিয়া মই খোৱা খোৱাও তোমাৰ মতে কৰিব লাগিব নেকি? কি কথাবোৰ কৈ থাকা নহয়। আচলতে মোৰ তোমাৰ ওপৰত ভয় হৈছে। মোৰ ওপৰত ভয় কিয়? যিজন মানুহৰ ওপৰত মই বিশ্বাসহে হেৰুৱাইছো সেইজন মানুহক মই ভয় নকৰি কি কৰিম? তুমি তাৰমানে সেই একেবোৰ কথাকে? ৰবা, এইবোৰ মোৰ কাৰণে ইম্পৰ্টেণ্ট কথা। আজি ঋণ হেৰুৱা আৰু তুমি সেইবোৰ কথা জানা, এইবোৰ কথা ভালকৈ এবাৰ ভাবি চালে তুমি গম পাই যাবা যে মই কিয় একেবোৰ কথাকে বাৰে বাৰে কৈ আছো। কোনকোন তুমি আজিকালি কি কোৱা কি কৰা সঁচাকে মই একো বুজি নোপোৱা হৈ পৰিছো। বুজি ময়ো তোমাক নোপোৱা হৈছো। বুজি পাইছিলো বুলি ভাবিয়ে তোমাৰ কাৰণে এদিন সকলো এৰি তোমাক বিশ্বাস কৰি গুচি আহিছিলো, আৰু আজি সেই বিশ্বাস মোৰ শেষ হ'ল। মই এনেকুৱা কি কাম কৰিলো যাৰ কাৰণে মোৰ ওপৰত তোমাৰ বিশ্বাসবোৰ নোহোৱা হৈ গ'ল? নিজৰ হাজবেণ্ডৰ বেলেগৰ লগত সম্পৰ্ক থকাটো কোনে সহ্য কৰিব? সম্পৰ্ক আৰু মোৰ কোনকোন তুমি? মই ৰুণৰ লগত থকা তোমাৰ সম্পৰ্কৰ কথা কৈছো। তুমি যদি তাইক এৰিবই নোৱাৰা মোক কিয় আনিছিলা? এইখন ঘৰত মানুহ থাকিব পাৰে নেকি? পলোৱা, মোৰ পৰা পলাইছা ঠিকেই আছে, কিন্তু নিজৰ পৰা কেনেকৈ পলাবা? নিজৰ পৰা মানুহে কেতিয়াও পলাব নোৱাৰে।
পৰি ৰবাচোন অ পৰি পৰি অ পৰি ৰবাচোন এজনী শুনা নাই নেকি অ পৰি ৰবাচোন তোমাক মই অথনিৰ পৰা অ পৰি অ পৰি বুলি মাতি আছো শুনা নাইনে নে নামাতো বুলি মতা নাই কি নামাতো বুলি নাই মতা নহয় মই তোমাক যে ইমান চিঞৰি আছো তুমি শুনা নাই নেকি নাই নাই শুনা হয় নেকি সঁচাকৈ শুনা নাই অঁ অঁ ঠিক আছে বাৰু হেৰি নহয় টিউচনলৈ যোৱা তোমাৰ কিন্তু বৰ কষ্ট হয় দেই এই ৰাতিপুৱাই ৰাতিপুৱাই ইঘৰ সিঘৰ কৰি টিউচন কৰি ফুৰা হেৰি নহয় টেটৰ পৰীক্ষাবোৰকে দিব লাগিছিল আকৌ খুৰী মোৰ দেৰি হৈছে যাওঁ নেকি অঁ ব'লা ব'লা মই মানে খুৰী তিনিআলিৰ আগৰ ৰাস্তাটোদি যাওঁ ব'লা ব'লা ময়ো সেইফালে মই মানে প্ৰান্তিকতাৰ ঘৰত সোমাই যাম দেৰি হ'ব অঁ দেৰি হ'ব অঁ ঠিক আছে অ' হেৰি নহয় গুণগুণ বোলে হেৰাল কোনে কৈছে আপোনাক এ হ'ব তুমি মোৰ পৰা লুকুৱাব নালাগে আচল কথাটো কোৱাচোন কি হ'ল মই সেইবোৰ নাজানো দেই আপুনি ক'ত শুনিছে পৰিও গোটেই দুনিয়াখনে জানে এতিয়া তুমি মোৰ পৰা কিয় লুকুৱাইছা তেতিয়াহ'লে দুনিয়াৰ মানুহক সোধক মোক কিয় সুধিছে এজনী কম নহয় দেই কেনেকৈ জীয়া ফাঁকিটো তেলে চাচোন কালি পুলিচ অহাৰ কথাটো আমি যেনিবা নাজানোহে মানুহে ইমানকৈ পেটত কথা ৰাখিব নাপায় দেই মইনা কি হ'ল চাহ হোৱা নাই নেকি হ'ল তেনেহ'লে দিয়া নাই কিয় মানুহবোৰ আহিলেহে দিব পাৰোঁ চাহ হ'ল বুলি গম পোৱা নাই চাগে বাইদেউক দুবাৰ মাতিলোঁ ছাৰকো মাতি আহিলোঁ কোনো দেখোন অহাই নাই ৰ'ব আপোনাৰ চাহকাপ লৈ আহোঁ নাই নালাগে আজি মানুহবোৰৰ চাহ খাবলৈ মন যোৱা নাই কাইলৈ ভাত খাবলৈ মন নাযাব আৰু পৰহিলৈ কিচেনত তলা ওলমিব কি যে হ'ল নহয় ঘৰখন হেৰা এই কথা এটা শুনিছোঁ হয়নে কি কথা তাকেইটো এই প্ৰভাতৰ ছোৱালীজনীৰ কথা কৈছোঁ অ' কথাটো মানে তোমাৰ কাণতো পৰিল তাকেইটো নুশুনিম নে আৰু কথা নহয় যেন একেবাৰে গৰ্জনহে একেবাৰে সেই সমুদ্ৰৰ পচন্দ ঢৌ বুজিছা তাকেহে ক'ৰ পৰা কি হ'ল মই একো ধৰিবই পৰা নাই এই আপুনি কি ধৰিবহে মাক দেউতাকে চাগে ধৰিব পৰা নাই জানো মই যাওঁ যাওঁ বুলিও যোৱা হোৱা নাই অঁ আপুনি যোৱাই নাই নেকি নাই যোৱাহে কেনেকে যামহে প্ৰভাতক মুখখন দেখুৱাবলৈ মই সাহসে গোটাব তাকেইটো ছোৱালী দুজনীও কিন্তু প্ৰভাতক কমখন জ্বলা কলা খুওৱা নাই দেই জানো ক'ৰ পৰা কি হ'ল মই একো বুজিবই পৰা নাই বুজিছা আৰু প্ৰভাতক গৈ পেলাই যে মই কিবা কথা বুজাম মই কথাৰ আঁতে ধৰিব পৰা নাই নহয় তাকেইটো কেনেকৈ আঁত ধৰিবাহে মিছা সান্তনা যিটো লাভ নাই আচলতে কি বুজি পাইছে অতি বেছিটো সকলোতে বেয়া তুমি কি বুজাব বিচাৰিছা মই বুজাব বিচাৰিছোঁ এই প্ৰভাত দাই কমখন নীতি আদৰ্শৰ কথা কৈ থাকেনে এতিয়া পিছে কি হ'ল নীতি আদৰ্শ দেখোন একোৱেই নাথাকে জানো তুমি কি কৈছা মই একো ধৰিব পৰা নাই দেই হেৰা ছোৱালীজনী ৰাতি ঘৰৰ পৰা নোহোৱা হ'ল তাত আকৌ প্ৰভাতৰ নীতি আদৰ্শৰ কথা ক'ৰ পৰা আহিলহে হেৰা মই কথা এটা ভাবি পোৱা নাইহে কি কথা গোটেই কথাটো মই চালি যাই চাইহে কৈছোঁ বুজিছা এজনী ছোৱালীৰ বিয়াৰ দিনাই আনজনী পলাই গ'ল এইটো কম ডাঙৰ কথা নে এৰা তোমাৰ মোৰ ঘৰত এনেকুৱা এটা ঘটনা ঘটে দেখিবলৈ ভাল কিন্তু প্ৰভাতৰ দৰে মানুহৰ ঘৰত কিন্তু এনেকুৱা ঘটনা শোভা নাপায় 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 হেৰা কথাটো তেনেকুৱা নহয় বুজিছা তেনেকুৱা নহয় অঁ তেতিয়াহ'লে কেনেকুৱা হেৰা চোৱা সৎ মানুহ এজনৰ ঘৰত যেতিয়া অজামিল জন্ম হয় তেতিয়া বাৰু মাক বাপেকে কি কৰিব কোৱাচোন তাকেইটো আপুনি তেনেকৈ ক'ব বুলি মই জানোৱেই কিন্তু কিয় তেনেকে ক'ব মই সেইটোও জানো কিন্তু মই এটা কথাহে জানো কোনো ল'ৰা ছোৱালীয়ে অজামিল হৈ জন্ম নলয় আচলতে কি বুজি পাইছে মৰমত অন্ধ হৈ ল'ৰা ছোৱালী ভুল নেদেখিলে অজামিলটো হ'বই হেৰা তাৰমানে তুমি ক'ব বিচাৰিছা যোন যোনে যিখিনি কৰিলে তাৰমানে সকলো দুখ প্ৰভাতমত দায়ী হেৰা অকল মুখেৰে নীতি আদৰ্শ দেখুৱাই থাকিলে নহ'ব বুজিছা হাতে কামেও কৰি দেখুৱাব লাগিব নাই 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 মই কথাবোৰ তেনেকে নাভাবো মই ভাবোঁ এইবোৰ সকলো ভাগ্যৰ দুখ বুজিছা হ'ব দিয়া এইবোৰ আমি যিমানেই কথা টানি থাকিম সিমানেই লাম্বা হৈ গৈ থাকিব এই ৰবৰৰ নিচিনা টানি দিবা লাম্বা হৈ যাব এৰি দিবা সৰু হৈ যাব হ'ব দিয়া ইয়াতে বন্ধ কৰা আহোঁ দিয়া মই পিছত কথা পাতিম যায় নেকি অঁ যাওঁ এই পিছে হেৰি নহয় এতিয়া পিছে কি কৰিবা এই কিবা খবৰ খাতি ল'বলৈ যাবা নেকি চাওঁচোন ৰবা কি কৰোঁ যোৱা যোৱা কিবা খবৰ খাতি পালে আমাকো দিবা মোৰ আকৌ যাবলৈ মনে যোৱা নাই নহয় হয় নেকি অঁ হ'ব দিয়া হ'ব দিয়া মই আহোঁ অঁ ঠিক আছে যাওঁ চোৱামলয়া এই সময়ত আমি যেনেকুৱা পৰিস্থিতিত পৰি আছোঁ আমাৰ প্ৰথম আৰু প্ৰধান কাম হ'লে এই সমস্যাৰ কেনেকৈ সমাধান কৰিব পাৰি সেইটো চিন্তা কৰা আৰু তাৰ কাৰণে আমি ইজনে সিজনক দুখ দি থাকিলে নহ'ব বুজিব লাগিব তাৰমানে মই কাকো বুজিবলৈ চেষ্টাই কৰা নাই ৰ'বাহে
তুমি কিয় হুলস্থুল কৰি আছা মই কি কব বিচাৰিছো হেতু শুনি লোৱা ভাল কওক মুঠ কথা হল তোমাৰ কাৰণে এইটো হল মোৰ কাৰণে হেতু হল এইবোৰ কথা লৈ চিন্তা কৰাৰ সময় এতিয়া একদম নাই মই অকল এইবিলাককে লৈ ব্যস্ত হৈ থকা নাই নহয় আপুনি হে মোক জিতি কথা কৈ থাকে আনকি কালিও সেই শর্মিলাৰ আগত ৰবাহে শর্মিলা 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 হেতু টপিক এতিয়া এৰা তুমি কি কলা মই কি কলো এইবোৰ বাদ দিয়া মই যি কলো যি ভাবিলো সেইবোৰ এতিয়া সামৰি ৰুঞ্জুনক কেনেকৈ মা দত্তনী আন্টিহঁতে আহিছে বহিবলৈ লাগে যা বহিছে ঠিক আছে বাৰু মই গৈ আছো দত্তনীহঁত আহিছে তাৰমানে লগত চাগে হাজৰিকানেও আহিছে কিন্তু এই অসমত কিয় আহিল এতিয়া ভয় খাই লাভ নাই যিটো কথা ঘৰৰ ভিতৰত মীমাংসা কৰিব পাৰি সেইটো কথা যেতিয়া ঘৰৰ বাহিৰ পালেগৈ এতিয়া সকলো হেৰুৱাবলৈ সাজু হৈ থাক আজি শুনিছ কাইলৈ প্ৰেক্টিকেলি দেখিবি চোৱা উপমান্য মোৰ কিন্তু এইবোৰ ধেমালি ভাল নালাগে মইতো ধেমালি কৰা নাই তেনেহ'লে ৰুঞ্জুন ক'ত আছে মোক কিয় সুধিছা প্ৰশ্নটো টান হ'ল নেকি ষ্টপ ইট উপমান্য নিজৰ দুখ স্বীকাৰ কৰি ছোৱালীজনী ক'ত ৰাখিছে উলিয়াই দিয়ক অন্যথা আমাৰ সমাজে আপোনাক কেতিয়াও এৰি নিদিয়ে এই সকলোবোৰ আপোনালোকৰ ভুল ধাৰণা আমি জানো এনেকুৱা এটা কাম কৰি কোনোৱে ইমান সহজতে মুখ নুখুলে তথাপিও আমি আশা কৰিছিলোঁ এই মুহূৰ্তত যদি আপুনি স্বীকাৰ কৰিবলৈ টান পাইছে খুব কম সময়ৰ ভিতৰতে এই সমস্যাটোৰ সমাধান কৰিব আৰে তাইক এতিয়া মই ক'ৰ পৰা উলিয়াই দিম আপোনালোকে কিবা এটা ভাবি ললে নহব নহয় কি করে সেইটো আপোনালোকৰ কথা আমাৰ যি কব লগা আছিল কৈ দিলো ব্ল্যাকস্টোন অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্ল্যাকস্টোন আগরবাতি আমাৰ গর্ব আমাৰ অসমৰ গর্ব কো পাওয়ার্ড বাই বিস্ক ফার্মৰ টপ গোল বিস্কুটত চিজৰ আসল সোৱাদ সহযোগ করিলে আমুল দ্য টেস্ট অফ ইন্ডিয়া মিউচুয়াল ফান্ড সহি হে আইডিয়া 4G আর আইএসএল সিজন 4 ফিউচার হে ফুটবল